Amrit Bharat Station Asoni. Namaskar, bishesh samprochar majot apnalokok swagotom moi Pranjal. Amrit Bharat Station Asoni. Samagra Bharatbarshor babe rail stationor adhunikikoronor eya ek notun jug ba notun podokkhep. Itimodhye aji dekhor pradhanmontrie anusthanikbhabe iyar shubharambho korile. Pasco Ahta Railway Station Adhunik Korar Babe Eya Ek Prayas Samagra Bharatbarshor Yat Ahomaru 32ta Station Antarbhukto Hoi Ase Hoyto Apnar Ghoror Kahor Railway Station Tu Oti Adhunik Hobo Goi Projuktigoto Dikhor Pora Antoh Gathonigoto Dikhor Pora Karikori Dikhor Pora Aru Muthote Su Dikhor Pora Apnar Ghoror Honmukhor Ba Ghoror Kahor Railway Station Tu Oti Adhunik Hobole Goi Ase Jot বিভিন্ন সা-সুবিধা সমৃদ্ধ হৈ থাকিব পুনপটিয়াক যদি কবলৈ যাওঁ সেই ৰেলৱে ষ্টেচনটোত মাল্টি কাৰ পার্কিংৰ ব্যৱস্থা লগতে এক্সিকিউটিভ লাউঞ্জ দিব্যাংগ সকলৰ বাবে বিশেষ পদক্ষেপ বা বিশেষ ব্যৱস্থা প্ৰৱেশ আৰু প্ৰস্থানৰ পৃথক ব্যৱস্থা বৈদ্যুতিকৰণৰ এক নতুন ব্যৱস্থা য'ত 100% বৈদ্যুতিকৰণৰ ব্যৱস্থাৰে সংলগ্ন হৈ থাকিব য'ত এক মুহূৰ্তৰ বাবেও এক ছেকেণ্ডৰ বাবেও আপোনাৰ বিদ্যুৎ কৰ্তন নহব এইবোৰ অত্যাধুনিক সা-সুবিধা এতিয়া ভাৰতবৰ্ষৰ 508টা ৰেলৱে ষ্টেচনত সংযুক্ত কৰা হ'ব ইয়াৰে অসমৰ 32টা ৰেলৱে ষ্টেচন আছে আজি ভাৰতবৰ্ষৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আনুষ্ঠানিকভাৱে এই ৰেলৱে ষ্টেচনৰ প্ৰকল্পৰ বা অমৃত ভাৰত ষ্টেচন আসনৰ মুকলি কৰাৰ সময়তে বক্তব্য আগবঢ়াই ক'লে যে ভাৰতবৰ্ষৰ সৰ্বোৎকৃষ্ট বা সামগ্ৰিকভাৱে ভাৰতবৰ্ষৰ GDP আহে একেবাৰে তলৰসা মানুহৰ পৰা ভাৰতবৰ্ষৰ মুঠ গৰ আয় বা সৰ্বমুঠ আয় যদি আমি হিসাব কৰিবলৈ যাওঁ প্ৰতিগৰাকী ভাৰতীয়ৰ ইয়াত অৱদান উল্লেখযোগ্য প্ৰতিগৰাকী ভাৰতীয় অৰ্থাৎ যিসকলে দিন হাজিৰা কৰে যিসকলে ব্যৱসায় বাণিজ্য কৰে যিসকলে দৈনন্দিন বিভিন্ন কামবোৰ কৰে যিসকলে এঠাইৰ পৰা আনঠাইলৈ চাকৰি কৰিবলৈ যায় সেই লোকসকলৰ পৰাই আমাৰ ভাৰতবৰ্ষৰ আয় আহে আৰু সেই লোকসকলৰ অধিক সংখ্যকে ৰেলেৰে যাত্ৰা কৰে আৰু সেই লোকসকলে যদি সৰ্বোৎকৃষ্ট সুবিধা নাপায় সেই লোকসকলে যদি এক সুস্থ পৰিবেশত থাকিবলৈ নাপায় সুস্থ পৰিবেশত ৰেলৱে ষ্টেচনটো নাপায় সুস্থ পৰিবেশত ৰেলৱে ষ্টেচনৰ পৰা বা এটা ষ্টেচনৰ পৰা আনটো ষ্টেচনত গৈ সেই পৰিবেশটো যদি নাপায় তেনেহলে তেওঁলোকক প্ৰকৃততে কষ্ট দিয়া হয় সেইসকল লোকক কষ্ট দিয়া মানে আমাৰ ভাৰতবৰ্ষৰ আয়ৰ ওপৰত কষ্ট দিয়া বা যিসকলে ভাৰতবৰ্ষৰ বাবে ইনকাম কৰি আছে সেই লোকসকলক পুনপটীয়াকৈ আঘাত দিয়া আৰু সেইটো নহবলৈ এই বিশেষ উদ্যোগ গ্ৰহণ কৰা হৈছে অমৃত ভাৰত ষ্টেচন আসনৰ জৰিয়তে সেই লোকসকল যাতে শান্তিত থাকিব পাৰে সেই লোকসকলে একোখন ৰেল ধৰিবলৈ যাওঁতে ৰেলত যাত্ৰা কৰাৰ সেই সময়খিনি ৰেলৱে ষ্টেচনত থকা সময়খিনিত যিখিনি সময় তেওঁ ব্যয় কৰে সেইখিনি সময় তেওঁৰ বাবে অমৃতৰ সমান যাতে হৈ পৰে সেইখিনি সময় তেওঁৰ বাবে অতি সুন্দৰ সময় যাতে হৈ পৰে যিমান সময় তেওঁ ৰেলৱে ষ্টেচনটোত ব্যয় নকৰক কিয় সেই ৰেলৱে ষ্টেচনটোত তেওঁ যি বিচাৰে সেই সকলোখিনি সুবিধা যাতে তেওঁৰ বাবে উপলব্ধ হয় সকলো ধৰণৰ সুবিধা খোৱা পানীৰ পৰা আদি কৰি বিদ্যুতৰ পৰা আদি কৰি ৱাইফাইৰ পৰা আদি কৰি সকলো অত্যাধুনিক সুবিধা তেওঁ পোৱাটো তেওঁৰ বাবে এটা প্ৰাপ্য আৰু সেইখিনি সুবিধা সেই লোকসকলক দিয়াৰ বাবেই এই অমৃত ভাৰত ষ্টেচন আঁচনিখন আজি আনুষ্ঠানিকভাৱে মুকলি কৰা হ'ল এটা 508টা ভাৰতৰ ষ্টেচন আৰু সেই 508টা ষ্টেচনৰ বাবে মুঠ 24,000 কোটি টকা ব্যয় কৰা হ'ব পুনপটীয়াকৈ সংখ্যাটো যদি কওঁ 24,470 কোটি টকা এইখিনি টকা ব্যয় কৰা হ'ব এই ষ্টেচনবোৰৰ আধুনিকীকৰণৰ বাবে এই ষ্টেচনবোৰৰ প্ৰযুক্তিগত উন্নয়নৰ বাবে এই ষ্টেচনবোৰৰ আন্তঃগাঁথনিগত উন্নয়নৰ বাবে এতিয়া মই পুনপটীয়াকৈ অসমৰ কথালৈ আহিছোঁ অসমৰ যিহেতু 32টা ষ্টেচন আছে আৰু এই 32টা ষ্টেচনৰ ভিতৰত যিখিনি টকা ব্যয় কৰা হ'ব 32টা ষ্টেচনৰ বাবে সেইখিনি হৈছে 990 কোটি টকা 24,470 কোটি টকাৰ অসমৰ 32টা ষ্টেচনৰ বাবে দিছে 990 কোটি টকা আৰু এই 990 কোটি টকা অসমৰ 32টা ষ্টেচনক আধুনিক ৰূপ দিয়াৰ বাবে ব্যয় কৰা হ'ব আৰু প্ৰতিটো ষ্টেচন যিবোৰ ষ্টেচন সাধাৰণতে মানুহৰ একেবাৰে
যিবোৰ ষ্টেচনৰ উন্নতি হ'ব বুলি মানুহে কেতিয়াও কল্পনাও কৰা নাছিল সেই ষ্টেচনবোৰৰ এতিয়া উন্নতি হ'ব। যদি বিন্দু আকাৰে ক'বলৈ যাওঁ, ৰূপ প্লাজা, শ্বপিং জ'ন, ফুড কোৰ্ট, শিশুসকলৰ ক্ৰীড়াংগন এইবোৰো ইয়াত উপলব্ধ হ'ব। শিশুসকলৰ বাবে ক্ৰীড়াংগন একো একোটা ৰেলৱে ষ্টেচনত উপলব্ধ হ'ব। লগতে আন আন যদি ব্যৱস্থাসমূহবোৰ চাওঁ, মই ইতিমধ্যে কৈছোঁ যে পৃথক প্ৰৱেশৰ প্ৰস্থান পথ, মাল্টি লেভেল পাৰ্কিং, লিফ্ট বা এক্সিকিউটিভ লাউঞ্জ, প্ৰতীক্ষা ক্ষেত্ৰ, দিব্যাংগৰ বাবে অনুকূল সুবিধা এইবোৰতো থাকিবই। অসমত পুনৰ বিকশিত হ'বলগা যদি ৰেলৱে ষ্টেচনসমূহৰ নাম মই পুনৰ আপোনালোকক ক'বলৈ চেষ্টা কৰোঁ, সেই নামসমূহ হৈছে আমগুৰি ৰেলৱে ষ্টেচন, আমগুৰি ৰেলৱে ষ্টেচন, অৰুণাচল জংচন, চাপৰমুখ জংচন, ধুবুৰী, ডিব্ৰুগড়, ডিফু, দুলিয়াজান, ফকিৰাগ্ৰাম জংচন, গৌৰীপুৰ, গোসাঁইগাঁওহাট, হোজাই, জাগীৰোড, যোৰহাট টাউন, কোকৰাঝাৰ, লংকা, লামডিং জংচন, মাকুম জংচন, মাৰ্ঘেৰিটা, মৰিয়নি, নাহৰকটীয়া, নামৰূপ, নাৰেঙ্গী, নিউ বঙাইগাঁও জংচন, নিউ হাফলং, নিউ কৰিমগঞ্জ, নিউ তিনিচুকীয়া, ৰঙাপাৰা নৰ্থ জংচন, ৰঙিয়া জংচন, সৰুপথাৰ, শিৱসাগৰ টাউন, শিমলুগুৰি জংচন আৰু তিনিচুকীয়া। মানে মুঠ 32টা ষ্টেচন, যিকেইটা ষ্টেচন একেবাৰে আধুনিক হ'ব, য'ত উপলব্ধ হ'ব শ্বপিং জ'ন, ৰূপ প্লাজা, ফুড কোৰ্ট, শিশুসকলৰ ক্ৰীড়াংগন, বিদ্যুতৰ সুবিধা, আন্তঃগাঁথনি প্ৰযুক্তি আৰু যাত্ৰীবাহী সা সুবিধা, 100% বিদ্যুৎ সংযোগ, এই অভিলাষী পৰিকল্পনাত এই সকলো অন্তৰ্ভুক্ত হৈ আছে। আৰু এইবোৰ যিবোৰ ষ্টেচনৰ কথা মই ক'লোঁ, অসমৰ এই ষ্টেচনবোৰ এনেধৰণৰ উন্নতিৰ শিখৰত এতিয়া আগবাঢ়িব বা বগাব আপোনালোকে কল্পনাও হয়তো কৰিব পৰা নাছিল সেই ষ্টেচনবোৰ যে এনেকুৱা এক অৱস্থালৈ ৰূপান্তৰিত হ'ব পাৰে। কিন্তু সেই ষ্টেচনসমূহক এনেধৰণৰ অৱস্থালৈ বাস্তৱ ক্ষেত্ৰতে ৰূপান্তৰ কৰা হ'ব, কেৱল আমাৰ যাত্ৰীসকলৰ সুবিধাৰ বাবে, যাত্ৰীসকলে ইমান দিনে ভুগি অহা অসুবিধাবোৰ দূৰ কৰাৰ বাবে। এই ক্ষেত্ৰত আপোনালোকৰ কি মতামত আমাৰ কমেণ্ট বক্সত কমেণ্ট কৰি জনাওক। আপোনালোক সুখীনে আপোনাৰ কাষৰ ৰেলৱে ষ্টেচনটোৰ এই উন্নয়নত বা হ'বলগীয়া উন্নয়নত? আপোনালোকে কি ক'ব বিচাৰে পোনপটীয়াকৈ মতামতবোৰ আগবঢ়াওক, আৰু যদি ভিডিঅ'টো চাই ভাল পাইছে এটা লাইক কৰি দিব। ধন্যবাদ। ৰূপান্তৰৰ যাত্ৰাত আজি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই সমগ্ৰ দেশৰ 500 ৰেলৱে ষ্টেচনক এক আধুনিক পৰ্যায়লৈ, যাতে পৰৱৰ্তী 25 বছৰ কালত ইয়াক আমি সুন্দৰভাৱে ভাৰতীয় ৰেলৱেক এক সুন্দৰ ট্ৰেভেল এক্সপিৰিয়েঞ্চৰ বাবে উপস্থাপন কৰিব পাৰোঁ, তাৰ বাবে অমৃত ভাৰত অমৃত ভাৰত ৰেলৱে ষ্টেচনৰ পৰিকল্পনা কৰিছিল। আজি আমাৰ বাবে গৌৰৱৰ কথা যে ভাৰতৰ ৰেলৱে ষ্টেচনসমূহৰ ভিতৰত অসমৰ 50টা ৰেলৱে ষ্টেচনক প্ৰধানমন্ত্ৰী মোদী ডাঙৰীয়াই এই অমৃত ৰেলৱে ষ্টেচনলৈ ৰূপান্তৰৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছে।